আজি আমি 2016 পৰা 2023 লে চেপ্টাৰ 3 প্লেন্ট কিংডমৰ প্ৰিভিয়াছ ইয়াৰ্ছৰ MCQ খিনি আমি চাম তো ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে ইন ব্ৰায়োফাইটছ এণ্ড টেৰিডোফাইটছ দ্য ট্ৰান্সপৰ্ট অফ মেল গেমেটছ ৰিকুৱাৰ্ছ কি লাগে মেল গেমেটছৰ কাৰণে কি লাগিব উইন লাগিব নে উইনটো নালাগে ইনসেক্ট বা বাৰ্ডছ এইবিলাকটো আমাৰ এনজিওস্পাৰ্মবিলাকত লাগিব ঠিক আছে এনজিওস্পাৰ্মত এইখিনি লাগিব তো আমাক কিহৰ ৰিকুৱাৰমেণ্ট আছিলে ৱাটাৰ ৰিকুৱাৰমেণ্ট আছিলে ঠিক আছে তো ৱাটাৰ ইজ ৰিকুৱাৰ্ড ফৰ ট্ৰান্সফাৰ অফ মেল গেমেটছ ইন কেसेছ অফ এলগি ব্ৰায়োফাইটছ এণ্ড টেৰিডোফাইটছ তো কাৰেক্ট এনসাৰ আমাৰ ইয়াতে কি হ'ব ৱাটাৰ হ'ব নেক্সট 2016 আহিছে কাৰেক্ট ষ্টেটমেণ্ট সুধিছে জিমনোস্পাৰ্মছ আৰ বোথ হোমোস্পোৰাছ or and heterosporous তো জিমনোস্পাৰ্মছ বিলাক সদায় কি হয় হেটাৰোস্পোৰাছ হয় তো হোমোস্পোৰাছ নহব ইয়াতে সালভিনিয়া জিংকো এণ্ড পাইনাছ আৰ অল জিমনোস্পাৰ্মছ তো সালভিনিয়াটো কি হয় সালভিনিয়াটো আমাৰ টেৰিডোফাইটছ হয় এটো টেৰিডোফাইটছ হয় সালভিনিয়া বাকি জিংকো এণ্ড পাইনাছ জিমনোস্পাৰ্ম হয় তো এটো ফলছ ষ্টেটমেণ্ট হ'ব Sequoia is one of the tallest tree হয় তো এটোটো ট্ৰু হয় Sequoia সবতকে ডাঙৰ ট্ৰী হয় Leaves of gymnosperms are not well adapted to extreme climatic conditions তো এটো ফলছ হয় তো ট্ৰু ষ্টেটমেণ্ট কি হ'ব লাগিছিলে The leaves of gymnosperms are well adapted to extreme climatic conditions তো এনসাৰটো কি হ'ব লাগিছিলে এটো আইডিয়ালি ডি এনসাৰটো আছিলে ডি টুত কি আছিল থিক কিউটিকল ডিপ ষ্টমাটা আৰু নিডল লাইক লিফ হ'ব লাগিব তো এনসাৰটো ডি হ'ব লগা আছিলে তাতে ভুলতে ইয়াতে নট নহয় দেজ আৰ ওয়েল এডাপ্টেড হ'ব নটটো নাথাকিব ঠিক আছে লগতে জিমনোস্পাৰ্মছ বিলাক কি হয় আমি জানি চাওঁ জিমনোস্পাৰ্ম বিলাক সদায় হেটাৰোস্পোৰাছ হয় তো মেল বিলাক মাইক্ৰো গেমেটছ বুলি কয় আৰু ফিমেলৰ গেমেটক মেগা গেমেটছ বুলি কয় সালভিনিয়া আমি কিহত পঢ়িছিলো টেৰিডোফাইটছত পঢ়িছিলো সালভিনিয়া লিটাৰেল মিনিং কি আছিলে আমাৰ সালভিনিয়া মানে ৱাটাৰ হাইচিন্থ মেটেকাৰ নিচিনা ফ্লোট কৰি থাকে পানীত ঠিক আছে নেক্সট কুৱেশ্যনটো হ'ল ৰং ষ্টেটমেণ্টটো চাব দিছে তো আমি এটা চাওঁ Elgin is obtained from red algae and carrageenan obtained from the brown algae. তো ইয়াতে ভালকে মনত পৰা Elgin তো কিহৰ পৰা আছিল AB brown algae আছিল ঠিক আছে আৰু এটো কি হাইড্ৰকলয়েড মানে water absorbing capacity আছে তো Elgin তো হাইড্ৰকলয়েড হিচাপে ইউজ কৰা হয় আৰু তো Elgin is obtained from এটা red algae বুলি দিছে তো এটো একাৰণে wrong statement হ'ব আৰু carrageenan obtained from brown algae তো carrageenan আমি কিহৰ পৰা পাম আর বহুত আছে না এটো আমি red algae পৰা পাম ঠিক আছে red algae পৰা পাম তো wrong statement সুধিছে তো আমাৰ wrong statement কোনটো হ'ব লাগে এটোৱে আমাৰ আনসাৰ এটোৱে হ'ব লাগে বাকি কিটা আমি ক্ৰস চেক কৰি এক্সক্লুড কৰিম agar is obtained from Giledium and Gracilaria তো এটো ট্ৰু ষ্টেটমেণ্ট হয় এগাৰটো আমাৰ জিলেডিয়াম আৰু গ্ৰেচিলাৰিয়াৰ পৰা পোৱা যায় আৰু এটো কি হয় এটো pg স্কয়াৰ pg ত আমি কি পাওঁ ৰুম থাকে তো ৰেড এলগিৰ এক্সাম্পল হ'ল p পৰফাইৰিয়া আৰু জিলেডিয়াম গ্ৰেচিলাৰিয়া আৰু এটা p আছিলে তো এটো এবাৰ চাই ল'ব লাগিব ঠিক আছে agar is obtained from Giledium gracilaria এটো ট্ৰু ষ্টেটমেণ্ট হয় laminaria and sargassum are used as food তো laminaria ফুড হিচাপে আমি কোনবিলা ইউজ কৰিছিলো ফুড হিচাপে ইউজ কৰিছিলো স্পেশাল ডিশ তো কি আছিল laminaria sargassum আৰু porphyria ঠিক আছে porphyria তো আমি ফুড হিচাপে ইউজ কৰো algae increases the level of dissolved oxygen in the immediate environment তো algae বিলাক কি হত থাকে মেইনলি ওয়াটাৰত থাকে তো ওয়াটাৰ ফটোসিনথেসিস কৰিলে অক্সিজেনৰ এমাউন্টটো বঢ়াই দিয়ে ঠিক আছে
তো আমি ক্ৰছ চেক কৰিছে এলজিন আমি কিহত পাওঁ ব্ৰাউন এলগিত পাওঁ কেৰাগিনন ক'ত পাওঁ আমি ৰেড এলগিত পাওঁ আৰু ফুড অবটেইনিং এলগি হ'ল স্পেচিয়েল ডিছ তো স্পেচিয়েল ডিছৰ পৰা আমি সাৰ্গাছাম পৰফাইৰিয়া আৰু লেমিনাৰিয়া এই তিনিটা এলগিৰ নাম মনত ৰাখিব লাগিব এক্সাম্পল অফ কলনিয়েল এলগি কি হয় আমি অলৰেডি এইটো এনচিইআৰটিৰ কিতাপত আছে কলনিয়েল এলগিত এনেকৈ ৰাউণ্ড শেপেড মাল্টিপল এনেকৈ গ্ৰীণ কালাৰৰ এলগি আছিলে তো এইবিলাকক কি বুলি কয় ভলভক্সৰ কলনি বুলি কয় তো কলনিয়েল এলগিৰ এক্সাম্পল হ'ব লাগিব ভলভক্স তো স্পাইৰোগাইৰা আৰু উলোথ্ৰিক্স কি হয় ফিলামেণ্টাছ এলগি হয় ঠিক আছে স্পাইৰোগাইৰাত স্পাইৰেল শেপেড এৰেঞ্জমেণ্ট থাকিব ক্ল'ৰ'ফিলৰ আৰু উলোথ্ৰিক্সত কলাৰ শেপেড এৰেঞ্জমেণ্ট থাকিব আৰু ক্ল'ৰেলাত ইউনিচেলুলাৰ এলগি হয় এনেকৈ দুডাল ফ্লেজেলা থাকিব এপেক্সত আৰু এনেকৈ কাপ শেপেড ক্ল'ৰ'প্লাষ্ট থাকিব ঠিক আছে আমাৰ এক্সাম্পল কি হ'ব ভলভক্স নেক্সট conifers are adapted to tolerate extreme environmental conditions because of তো কি তিনিটা মডিফিকেশ্যনছ আছিলে মেইনলি এটা হ'ল ছুপাৰফিচিয়েল ষ্টমাটা তো ছুপাৰফিচিয়েল ষ্টমাটা নহয় কনিফাৰ্ছ মানে জিমনোস্পাৰ্মৰ ষ্টমাটাবিলাক ডিপ চিটেড হোৱাৰ কাৰণে ইমান ৱাটাৰ লছ নহয় ঠিক আছে কনিফাৰ্ছ আৰ এডাপ্টেড টু টলাৰেট এক্সট্ৰিম এনভাইৰনমেণ্ট ছুপাৰফিচিয়েল এইটো নহয় তো এইটো ৰং ষ্টেটমেণ্ট তো থিক কিউটিকল থকাৰ কাৰণে কি হয় ৱাটাৰ লছ কম হয় প্ৰেজেন্স অফ ভেছেল এণ্ড ব্ৰড হাৰ্ডি লিভছ তো লিভছবিলাক ব্ৰড নহয় নিডিল লাইক হয় তো conifers are adapted to tolerate extreme environmental conditions because of thick cuticle তো other three modifications কি আছিলে needle like leaf thick cuticle আৰু deep seated stomata these are the modifications These modifications allow conifers to withstand very dry conditions, strong winds, and snow coverage. Next 2017 question life cycle of Ectocarpus and Fucus respectively are. So ফিউকাছৰ লাইফ চাইকেল কি আছিলে আমি মনত ৰাখিব লাগিব FD ফিউকাছৰ লাইফ চাইকেল আছিলে ডিপ্লন্টিক লাইফ চাইকেল আছিলে আৰু এক্টোকাৰ্পাছৰ লাইফ চাইকেলটো আমি জানিলো এক্টোকাৰ্পাছটোৰ লাইফ চাইকেল কি আছিলে আমাৰ এক্টোকাৰ্পাছ হ'ল ব্ৰাউন এলগি তো ব্ৰাউন এলগি লাইফ চাইকেল ইয়াৰ আছিলে হেপ্লোডিপ্লন্টিক লাইফ চাইকেল আৰু বাকি এলগিবিলাকৰ লাইফ চাইকেল কি আছিলে অনলি হেপ্লন্টিক লাইফ চাইকেল তো ব্ৰাউন এলগিৰ ভিতৰত আমি কেলপছটো মনত ৰাখিব লাগিব KELPS তো কেলপছ মানেতো আমাৰ কেলপছ হৈ গ'ল ই মানে কি হ'ল ইক্টোকাৰ্পাছ আৰু পলিচাইফোনিয়া এইকেইটা আমাৰ কিহৰ এক্সাম্পল হয় এইকেইটা আমাৰ হেপ্লোডিপ্লন্টিক এলগিৰ এক্সাম্পল হয় তো কেলপছ শব্দটোতে আমাৰ গোটেইকেইটা থাকিব কেলপছ এক্টোকাৰ্পাছ আৰু পলিচাইফোনিয়া আৰু এক্সাম্পলছ অফ হেপ্লোডিপ্লন্টিক লাইফ চাইকেল আৰু ডিপ্লন্টিকৰ এক্সাম্পল হ'ল FD ফিউকাছ তো কুৱেশ্যনটো এতিয়া বুজি পাইছা লাইফ চাইকেল অফ ইক্টোকাৰ্পাছ এণ্ড ফিউকাছ ইজ ইক্টোকাৰ্পাছটো কি হ'ব হেপ্লোডিপ্লন্টিক আৰু ফিউকাছৰ ডিপ্লন্টিক তো এনসাৰ হ'ব আমাৰ বি সিলেক্ট দ্য মিছমেটছ তো মিছমেটছ আমাক সুধিছে চাইকাছবিলাক ডায়চিয়াছ তো চাইকাছৰ প্লেনটো এনেকুৱা আছিলে জিমনোস্পাৰ্ম হয় ইয়াতে মেল আৰু ফিমেলটো বেলেগ থাকিব তো মেল আৰু ফিমেল থাকিলে চাইকাছক কি বুলি কয় ডায়চিয়াছ বুলি কয় নেক্সট হৈছে সালভিনিয়া
সালভিনিয়া আর হেটারোস্পোরাস তো হেটাৰস্পৰাছৰ এক্সাম্পলত আমাৰ কি কৈ আছিলোঁ টেৰিডোফাইটছৰ কোনবিলাক হেটাৰ তো অল সিং সা মা আছিলে তো অল সিং মানে অল মানে হেটাৰস্পৰাছ সব আছে তাতে ঠিক আছে সা মানে সালভিনিয়া চেলাজিনেলা এম মানে মাৰ্জিলিয়া আৰু এ মানে এজলা ঠিক আছে তো ইয়াতে সালভিনিয়া হেটাৰস্পৰাছ এইটো ট্ৰু হয় ইকুইচেটাম ইজ হোমোস্পৰাছ তো ইকুইচেটাম আদাৰ টেৰিডোফাইটছ আৰ হোমোস্পৰাছ মেজৰিটি আৰ হোমোস্পৰাছ তো ইকুইচেটামটো হোমোস্পৰাছ হ'ব তো পাইনাছ ডায়োচিয়াছ বুলি আছে তো পাইনাছটো ডায়োচিয়াছ নহয় পাইনাৰ ট্ৰিটো নৰ্মেল এনেকা ডাঙৰ প্লেন থাকিব আৰু তাতে কি মেল কোনবিলাক তলত থাকিব আৰু ফিমেল কোনবিলাক ওপৰত থাকিব যাতে সেলফ ফাৰ্টিলাইজেশ্যন নহয় সেইকাৰণে মেল কোনটো তলত থাকে ফিমেল কোনটো ওপৰৰ ব্ৰাঞ্চত থাকিব তো এটা প্লেণ্টতে মেল ফিমেল দুটা কোন আছে তো এইটো কি হ'ব ডায়োচিয়াছ নহয় মনোচিয়াছ হ'ব তো সিলেক্ট দ্য মিছমেচ তো এইটো মিছমেচ হৈ আছে তো আমাৰ কাৰেক্ট এনসাৰ এইটো হ'ব তো এবাৰ এক্সাম্পলবিলাক চাই লোৱা সাইকাছটো সদায় ডায়োচিয়াছ হয় মেল ফিমেল সেপাৰেট ট্ৰি হ'ব সালভিনিয়া কি হ'ব সালভিনিয়া হেটাৰস্পৰাছৰ আদাৰ এক্সাম্পলছবিলাক কেনেকৈ মনত ৰাখিম আমি অল সিং সা মা তো সা মানে চেলাজিনানা সালভিনিয়া এম মানে মাৰ্জিলিয়া আৰু এজলা ইকুইচেটাম তো আদাৰ যিবিলাক টেৰিডোফাইটছ আছে এক্সেপ্ট দিছ দেজ আৰ অল হোমোস্পৰাছ পাইনাছ as already mentioned it is monoecious both male and female cone exist on the same plant next 2017 question double fertilization is exhibited by double fertilization কিহত থাকে algae fungi angiosperm gymnosperm double fertilization is characteristic of এনজিওস্পাৰ্ম আমি যেতিয়া 12ৰ চেপ্টাৰ পঢ়িম তেতিয়া ভালকৈ বুজি পাম কিন্তু মই এটা পিক্টোৰিয়েল ডায়াগ্ৰামটো তুমি চাই ল'ব পৰা ডাবল ফাৰ্টিলাইজেশ্যন মানে কি হয় এইটো ধৰা পোলেন টিউব এইটো পোলেন গ্ৰেইন এটা আছিলে পোলেন গ্লেণ্ডবিলাক এনে 2 সেল ষ্টেজ হিচাপে সিক্ৰেট হ'ব তাৰপিছত ইন ডিউ কোৰ্স ইট উইল মাল্টিপ্লাই ইনটু 3 সেল ষ্টেজ one is tube nucleus another two are generative nucleus so out of these two nucleuses one will fertilize with the secondary nucleus of the female embryo sac and this is called triple fusion because 3 nucleuses are fused in the process and another generative nuclei will fertilize the egg and that process is called syngamy and whole process is called double fertilization it is seen in angiosperm and it was discovered by Noason in 1898 so our right answer will be answer C angiosperm we will study all these things in details in class 12 chapter now 2017 what is not true for an angiospermic embryo sac not true incorrect hodise angiospermic embryo sac to embryo sac to agote question attempt koribo lagile embryo sac to hodai draw kori loy bhal enaka to egita antipodal cell এই দুটা সিনার্জিট আৰু এটো এগ নিউক্লিয়াস আৰু এটা সেকেন্ডারি নিউক্লিয়াস ঠিক আছে তো এটা কোয়েশ্চন এটা ডায়াগ্ৰামৰ লগত ম্যাচ কৰিবা one male gamete is discharged into it during fertilization male gamete এটাটো না যায় male gamete কেনেকা যাব male gamete দুটা যাব ফাৰ্টিলাইজেশনত দুটা থাকিব এটা ইয়াতে ফাৰ্টিলাইজ হ'ব আৰু ইয়াতে এটা ইয়াতে যাব তো 1 male gamete নহয় এটা 2 male gamete হ'ব next it is present within an ovule তো আমাৰ যেটো এমব্ৰিও সেক থাকে এটো ওভুলৰ ভিতৰত থাকিব
তো এইটো আমাৰ কাৰেক্ট এনসাৰ কাৰেক্ট হ'ব এইটো it represents female gametophyte তো angiospermৰ female gametophyte বুলি ক'লে তো আমি embryo sac টোকে বুজি পাওঁ its formation is preceded by meiosis তো যেটো embryo sac to form হ'ব আগতে meiosis হ'ব হৈ কেনে আগতে endosperm to form হ'ব তাৰ পিছতহে বাকি এই egg to বা embryo to develop হয় তো its formation is formed before meiosis so it is also true so what is not true for an angiospermic embryo sac A is not true one male gamete is discharged into it during fertilization one নহয় two male gametes will be fertilized so same diagram now select the wrong statement the wrong statement to khudise ama in conifers the needle like leaves are well adapted to extreme temperatures moistures and onslaught of wind so eto true statement ama wrong khudise roots of pines enter into symbiotic relationship with the higher fungi so eto true hoy they form mycorrhiza aro যেটো cyanobacteria লগত symbiotic association form কৰে তো next option to hetu ase in colloid roots in cycas have nitrogen fixing cyanobacteria and they are negatively geotrophic তো etu true hoy তো আমাৰ wrong statement most probably D2 হ'ব লাগে giant redwood tree sequoia one of the tallest tree is an angiosperm তো sequoia কি আছিলে sequoia তো আমাৰ এটো gymnosperm হয় তো ঠিক আছিলে তো আমাৰ wrong statement D2 হ'ব wrong statement আৰু তো আমাৰ correct option হ'ব D হ'ব 2018 or question which of the following is correct statement so out of 4 statements given below which of the following is the correct statement statement A ovules are not enclosed by ovary wall in gymnosperms it is true কাৰণ gymno শব্দটোৰ meaning to হল naked why naked because seed is not covered by fruit তো এটো আমাৰ ovules are not enclosed by ovary wall in gymnosperm তো এটো আমাৰ true statement আমাৰ correct way হদিছে এটো answer হ'ব লাগা আমি বাকি এটা চাম horsetails are gymnosperms horsetails কি বুলি কোৱা আছিল horsetails তো equisetum কি বুলি কয় equisetum তো আমাৰ হেৰিহে আছিল pteridophytes আছিল এটো তো gymnosperms নহয় তো এটো wrong statement Selaginella is heterosporous Salvinia is homosporous তো heterosporous আমাৰ heterosporous mnemonic to কি আছিল heterosporous mnemonic to আছিল all sing sa ma তো sa মানে কি Salvinia Selaginella Margilia azolla all are heterosporous তো ইয়াতে Salvinia homosporous যে এটো wrong সেই কাৰণে হৈ গল stems are usually unbranched in both cycas and cedrus তো cycas or plant to তোমালোকে অলৰেডি দেখিছাও চাগে নাৰিকলৰ গছৰ নিচিনা হ'ব আৰু না সৰু সৰু এনেকা একদম circumferentially এনেকা plant থাকিব এটো এটো হৈছে cycas তো cycasৰ কৰবাত ব্ৰাঞ্চ দেখিছা নেকি এটো তো নাৰিকলৰ নিচিনা তো ব্ৰাঞ্চ নাথাকে তো cycas is unbranched but cedrus is not unbranched cedrus এটো পাইনৰ নিচিনা ট্ৰি হ'ব তো ইহঁতৰ ব্ৰাঞ্চিং থাকিব এনেকা বহুত ব্ৰাঞ্চিং থাকিব তো cedrus is branched হ'ব এটো ঠিক আছে তো এটোৰ কাৰণে এটো অপচনটো wrong হ'ব তো cedrusৰ এটো ফটো দিয়া হৈছে cedrus মানে চাওক এডাল প্লান্ট কিমান ব্ৰাঞ্চিং আছে তো cedrus is branched now which of the following is a wrong statement
তো ৰং ষ্টেটমেণ্ট বিচাৰিব লাগিব ইউনিফ্লেজেলেট গেমেটছ পলিচাইফনিয়া গামা কাপছ মাৰ্কাঞ্চিয়া এইটো ট্ৰু হয় বাইফ্লেজেলেট জুস্প'ৰ্ছ ব্ৰাউন এলগি তো ব্ৰাউন এলগিৰ বাইফ্লেজেলেট জুস্প'ৰ্ছ থাকে আৰু এইটো ফ্লেজেলাটো লেটাৰেলি প্লেচড হয় ইউনিচেলুলাৰ অৰ্গেনিজম কি হয় ক্লৰেলা হয় এইটো স্পেচ ট্ৰেভেলাৰবিলাকে ইউজ কৰে দুটা ফ্লেজেলা এনেকৈ এপেক্সত থাকিব আৰু এনেকৈ কি থাকিব কাপ চেপেট ক্ল'ৰ'প্লাষ্ট থাকিব তো ইউনিফ্লেজেলেট গেমেটছ আমাৰ পলিচাইফনিয়াত থাকে নেকি তো পলিচাইফনিয়াটো কি হৈছে পলিচাইফনিয়া হৈছে ৰেড এলগিৰ এক্সাম্পল ৰেড এলগিত কিবা নন মটাইল গেমেটছ থাকে তো নন মটাইল গেমেটছ থাকিলেতো এটা ফ্লেজেলাৰ কথাই নহ'ব তো ৰং ষ্টেটমেণ্ট কি হ'ব এটাতো ফ্লেজেলা থাকিলে আমি যিমান পঢ়ি আছোঁ বাইফ্লেজেলেটে পঢ়ি আছোঁ আৰু 2 নম্বৰ পলিচাইফনিয়া কি ৰেড এলগি হয় তো ৰেড এলগিৰ মটিলিটি নাথাকে তো একো ফ্লেজেলা নাথাকিব তো এইটো ৰং ষ্টেটমেণ্ট এইটো আছিল আৰু আমাৰ কাৰেক্ট অপশ্যন এ আছিলে So from evolutionary point of view, retention of female gametophyte with developing embryo on the parent sporophyte for some time is first observed in. So yate amak kodise the seed behavior kontu plant kingdom start hoisile. So from evolutionary point of view, retention of female gametophyte with developing embryo on the parent sporophyte for some time is first observed in যেনেকৈ আমাৰ এনজিঅ'স্পাৰ্মৰ চিডত কেনেকুৱা হয় এনজিঅ'স্পাৰ্মৰ চিডবিলাকত কি হয় কাৰ্পেলত ফাৰ্টিলাইজ হ'ব তাৰপিছত চিডটো ডেভেলপ হ'ব চিডৰ পৰা কি এমব্ৰিঅ' কিছু সময়ত ডেভেলপ হ'ব তাৰপিছত প্লেণ্ট সেইটো চিড যেতিয়া ফেভাৰেবল কণ্ডিশ্যন পাব নতুন প্লেণ্ট এনেকৈ ডেভেলপ হ'ব পাৰে ঠিক আছে তো এইটো এনজিঅ'স্পাৰ্মৰ কথা তো এই কেৰেক্টাৰিষ্টিকটো কিছুমান টেৰিডোফাইটছত ফাৰ্ষ্ট আৰম্ভ হৈছিলে তো টেৰিডোফাইটছবিলাকক সেইকাৰণে চিড বিহেভিয়াৰৰ প্ৰিকাৰ্চৰ বুলি কয় ঠিক আছে 2020 কুৱেশ্যন ফ্লৰিডিয়ান ষ্টাৰ্ছ হেজ ষ্ট্ৰাকচাৰ চিমিলাৰ টু তো প্ৰথমতে ফ্লৰিডিয়ান ষ্টাৰ্ছটো কিহৰ ষ্ট'ৰেজ মেটেৰিয়েল হয় আৰ আছে না আৰ থাকিলে ৰেড এলগিৰ এইটো ষ্ট'ৰেজ ফুড হ'ব ঠিক আছে ব্ৰাউন এলগিত মেনিটল আছিলে আৰু গ্ৰীণ এলগিত কি আছিলে গ্ৰীণ এলগিত আছিলে ষ্টাৰ্ছ তো ফ্লৰিডিয়ান ষ্টাৰ্ছৰ যিটো কম্পজিশ্যন আছিলে ইট ৱাজ চিমিলাৰ টু এনিমেল গ্লাইক'জেন এনিমেল গ্লাইক'জেন এণ্ড এমাইলোপেক্টিন তো এই দুটা শব্দ মনত ৰাখিব লাগিব ফ্লৰিডিয়ান ষ্টাৰ্ছ ষ্ট্ৰাকচাৰ ৱাজ চিমিলাৰ টু গ্লাইক'জেন এণ্ড এমাইলোপেক্টিন তো কাৰেক্ট এনচাৰ আমাৰ এইটো হ'ব তো মেনিটল আৰু লেমিনাৰিন এই দুটা এলকহল হয় তো এই দুটা কিহৰ আছিলে ব্ৰাউন এলগিৰ ষ্ট'ৰেজ মেটেৰিয়েল আছিলে আৰু ষ্টাৰ্ছটো কিহৰ আছিলে গ্ৰীণ এলগিৰ আছিলে পাইনাছ চিড কেনট জাৰ্মিনেট এণ্ড এষ্টাব্লিছ উইদাউট ফাংগেল এছ'চিয়েশ্যন দিছ ইজ বিকজ তো আমি এইটো এনেই পঢ়া হোৱা নাই তথাপি আমি জানিব লাগিব প্ৰথমতে আমি অপশ্যনকেইটা চাই লওঁ Each seed contains inhibitor that prevent germination. তো চিডত কিবা ইনহিবিটৰ আছে নেকি যিটো জাৰ্মিনেশ্যন প্ৰিভেণ্ট কৰে তো আমি এতিয়ালৈ তেনেকৈ পঢ়া নাই ইটছ এমব্ৰিঅ' ইজ ইমেচিয়ৰ তো তেনেকুৱা কথাও আমি এতিয়ালৈ পঢ়া নাই ইট হেজ অব্লিগেট এছ'চিয়েশ্যন উইথ মাইক্ৰ'ৰাইজা তো মাইক্ৰ'ৰাইজাৰ লগত এছ'চিয়েশ্যন আছে সেইটো আমি এতিয়ালৈ পঢ়িছোঁ মাইক্ৰ'ৰাইজাৰ এছ'চিয়েশ্যনটো আৰু ইট হেজ এ ভেৰি হাৰ্ড চিড কোড তো এইটো আমি এতিয়ালৈ পঢ়া নাই তো আমি মেইন কজটো ইয়াতে জানিব লাগিব এক্সক্লুড কৰাতকৈও আমি এইটো এনেকুৱা কুৱেশ্যন আহিলে মেইন কজটো জানিব লাগিব তো মেইন কজটো হৈছে যিবিলাক ফাংগাছৰ লগত মাইক্ৰ'ৰাইজা ফৰ্ম কৰে দে প্ৰিভেণ্ট ইনফেকশ্যন অফ দ্য পাইনাছ চিড এক নম্বৰ কথা ইন দ্য চইল এণ্ড দে অলছ' হেল্প ইন জাৰ্মিনেশ্যন আৰু ছেকেণ্ড ইম্পৰ্টেণ্ট কুৱেশ্যন প্ৰব্লেমটো হৈছে পাইনাছবিলাক আমি যদি দেখি থাকোঁ পাইনাছবিলাক ডাঙৰ ট্ৰী এনেকুৱা বাট দেয়াৰ ৰুটছ আৰ নট ছ' ৱেল ডেভেলপ লাইক এনজিঅ'স্পাৰ্মছ তো ৰুট হেয়াৰ্ছবিলাক লিমিটেড থাকে তো দে নিড
help from the fungal partner to absorb water. তো এটাটো হ'ল ইনফেকশ্যন প্ৰিভেনশ্যন কৰি চিড জাৰ্মিনেশ্যনত হেল্প কৰে, 2 নম্বৰ ৱাটাৰ এবজৰ্পশ্যনত ৰুটছবিলাকে হেল্প কৰে। তো এই দুটা প্ৰপাৰ্টিৰ কাৰণেহে ফাংগেল এছ'চিয়েশ্যনটো দৰকাৰী। তো আমাৰ এনচাৰ কি হ'ব? ইট হেজ obligate association with the mycorrhiza. So pinus seed cannot germinate and establish without fungal association. This is because it has an obligate association with the mycorrhiza. Obligate মানে এটা যদি থাকে তেতিয়াহে বেলেগটো থাকিব, নহলে থাকিব নোৱাৰিব। 2020 question, the plant parts which consist of 2 generations, one within the other. তো ইয়াৰে কোন দুটা এইটো সুধিছে, মানে আমাক সুধিছে কোনটো গেমেটোফাইটৰ ভিতৰত স্পোৰোফাইট আছে বা স্পোৰোফাইটৰ ভিতৰত গেমেটোফাইট আছে, তেনেকুৱা আমাৰ কণ্ডিশ্যন বিচাৰিব দিছে। তো প্ৰথমতে হৈছে পলেন গ্ৰেইন ইনচাইড দ্য এন্থাৰ। পলেন গ্ৰেইনটো আমাৰ কি হয়? হেপ্লয়েড ষ্টেট হয়। হেপ্লয়েড মানে এইটো গেমেটোফাইট হয়, আৰু এন্থাৰৰ প্লয়ডি কি হ'ব? টুৱাইচ এন হ'ব। তো পলেন গ্ৰেইনটো আমাৰ কি হয়? গেমেটোফাইট হয়, আৰু এন্থাৰটো স্পোৰোফাইটৰ পাৰ্ট হয়। তো এন্থাৰ গেমেটোফাইট ইজ উইদিন স্পোৰোফাইট। তো এইটো আমাৰ এনচাৰ এটা ট্ৰু হ'ব। নেক্সট সুধিছে জাৰ্মিনেটেড পলেন গ্ৰেইন উইথ 2 মেল গেমেটছ। তো যিটো পলেন গ্ৰেইন আছে, পলেন গ্ৰেইনৰ যিটো জাৰ্মিনেটেড দুটা নিউক্লিয়াছ আছে, তো এইটো কি বুলি কওঁ? আমি এইটো মেল গেমেটোফাইট বুলি কওঁ। মেল গেমেটোফাইট বুলি কওঁ। ইয়াতেতো আমাৰ স্পোৰোফাইটৰ কথা আহি পৰা নাই, তো এইটো নহ'ব। seed inside the fruit. তো seed মানে কি? seed মানে টুৱাইচ এন। seed মানে তো এইটো মেল egg is fertilized with the pollen. তো টুৱাইচ এন হ'ল। টুৱাইচ এন মানে স্পোৰোফাইট হ'ল। আকৌ ফ্ৰুটটো কি হয়? ফ্ৰুটটোতো স্পোৰোফাইটৰ পাৰ্ট হয়, টুৱাইচ এন হ'ব। তো ফ্ৰুট অভাৰি ৱাল এইটো ডিপ্লয়ড ষ্টেজ থাকিব। তো এইটো অপশ্যন নহ'ব। এইটোতো দুটা আমি স্পোৰোফাইটৰ জেনেৰেশ্যনৰ কথা কৈ আছোঁ। ইয়াতে কোনো ধৰণৰ গেমেটোফাইটৰ কথা আমি ইয়াতে কোৱা নাই। নেক্সট হৈছে এম্ব্ৰিঅ'চেক ইনচাইড দ্য অভিউল। তো অভিউলটো কিহৰ পাৰ্ট হয়? অভিউলটোতো আমাৰ স্পোৰোফাইটৰ পাৰ্ট হয়, আৰু তাৰ ভিতৰত যিটো এম্ব্ৰিঅ'চেক আছে, এম্ব্ৰিঅ'চেকটো কি হয়? ফিমেল গেমেটোফাইট হয়। ফিমেল গেমেটোফাইট উইদিন অভিউল। অভিউলটো এইটো স্পোৰোফাইটৰ পাৰ্ট হয়, ঠিক আছে। তো এতিয়া আমাৰ অপশ্যন কোন দুটা ট্ৰু হ'ব? এটা এইটো ট্ৰু হ'ব, আৰু ডিটো ট্ৰু হ'ব। তো পলেন গ্ৰেইন ইনচাইড দ্য এন্থাৰ। তো এইটো আমাৰ কি হয়? পলেন গ্ৰেইনটো হ'ল গেমেটোফাইট ইজ উইদিন দ্য এন্থাৰ স্পোৰোফাইট, আৰু ইয়াতে এম্ব্ৰিঅ'চেকটো কি হয়? ফিমেল গেমেটোফাইট ইনচাইড দ্য অভিউল। অভিউলটো কি হয়? স্পোৰোফাইটৰ পাৰ্ট হয়। তো আমাৰ এই দুটা কাৰেক্ট হ'ব। ষ্ট্ৰবেলি অৰ কোনছ আৰ ফাউণ্ড ইন। তো ষ্ট্ৰবেলি আৰু কোনছ কিহত পোৱা যায়? আমাৰ আমি ডায়েগ্ৰামটো মনত থাকিব লাগিব। এইটো হৰ্চ টেইলৰ ডায়েগ্ৰামটো এনেকৈ মনত ৰাখিব লাগিব। হৰ্চ টেইলৰ এণ্ডত যে এনেকৈ স্প'ৰবিলাক এনেকৈ জমা হয়, যিটো কোন লাইক কণ্ডেন্স ষ্ট্ৰাকচাৰ বনায়, এইটো কি বুলি কয়? ষ্ট্ৰবেলি বুলি কয়। তো ইকুইছেটামটোৰ নাম কি আছিলে? ইকুইছেটাম মানে ইকুই শব্দটোৰ মিনিং আছিলে হৰ্চ। ইকুই মানে হৰ্চ আছিলে। তো ইকুইছেটামত আমি ষ্ট্ৰবেলি অৰ কোনছটো এইটো আমি পাম। আৰু কোনবিলাকত পাই? ইকুইছেটামত পাম, আৰু আমি চেলাজিনেলাত, এই দুটা টেৰিডোফাইটছ হয়, এই দুটা টেৰিডোফাইটছত আমি ষ্ট্ৰবেলি পাম। 2020 question, which one of the following pairs is of unicellular algae? তো ইউনিচেলুলাৰ এলগি কোনকেইটা হয় আমাক সুধিছে? লেমিনাৰিয়া এণ্ড চাৰ্গাছাম। তো লেমিনাৰিয়াটোতো আমি ডায়েগ্ৰাম যেতিয়া চাইছিলোঁ, লেমিনাৰিয়া এনেকৈ লিফ লাইক এটা এলগি পঢ়িছিলোঁ আমি। এইটো আমাৰ কি এলগিৰ এক্সাম্পল আছিলে? লেমিনাৰিয়া ব্ৰাউন এলগি। তো ব্ৰাউন এলগিৰ এক্সাম্পলৰ নিমনিক্সটো কি আছিলে? ব্ৰাউন এলগিৰ নিমনিক্স আছিলে সাগৰ কুমাৰ ফ্ৰম দেলহি ইটছ
ব্ৰাউন লেমন তো এইকেইটা তোমালোকে এবাৰ মনত পেলোৱা সাৰ্গাছাম কেল্প ফিউকাছ তাৰপিছত এক্টোকাৰ্পাছ ব্ৰাউন এলগিৰ এক্সাম্পল হয় আৰু লেমিনাৰিয়া ঠিক আছে তো এইকেইটাতো ডাঙৰ এলগি হয় এইটো ইউনিচেলুলাৰ নহয় জিলেডিয়াম এণ্ড গ্ৰেচিলেৰিয়া দেজ আৰ এক্সাম্পলছ অফ পি জি স্কুৱেৰ পি জিত আমি কি ৰুম পাওঁ ৰেড এলগিৰ এক্সাম্পল হয় জিলেডিয়াম আৰু গ্ৰেচিলেৰিয়াৰ পৰা আমি কি পাওঁ আমি এগাৰ পাওঁ এগাৰ এণ্ড এগাৰ ইজ ইউজড ইন কালচাৰ প্লেট আইচক্ৰীম আৰু জেলি বনোৱাত এইবিলাক ইউজ কৰা হয় ঠিক আছে এনাবেনা এণ্ড ভলবক্সটোতো আমি কলনিয়েল এলগি আমি প্ৰথম কুৱেশ্যনটোতে এইটো ডিল কৰিছোঁ এনাবেনাটো কি হয় এনাবেনা ইজ এ চায়ানোবেক্টেৰিয়া তো এইটো আমাৰ অপশ্যন নহ'ব নেক্সট হৈছে ক্লৰেলা আৰু স্পিৰুলিনা তো এইটোৱে ৰিমেইনিং অপশ্যন এইটোৱে আমাৰ ট্ৰু হ'ব আৰু both are used as protein supplement by the space travelers তো ইহঁতৰ নিউট্ৰিয়েণ্টছ বা ভিটামিনছ এইবিলাক এডেকুৱেট এমাউণ্টত থাকে তো সেইকাৰণে আমি স্পেচ ট্ৰেভেলাৰবিলাকে এইবিলাক ইউজ কৰে আৰু দেজ আৰ দ্য এক্সাম্পলছ অফ ইউনিচেলুলাৰ এলগি 2021 question which of the following algae contains mannitol as a food material তো ফুড মেটেৰিয়েলৰ এক্সাম্পলবিলাক কি আছিলে ফুড মেটেৰিয়েল গ্ৰীণ এলগিত কি আছিলে গ্ৰীণ এলগিত চিম্পল ফৰ্মত কি থাকে ষ্টাৰ্চে থাকে তাৰপিছত নেক্সট ব্ৰাউন এলগিত কি আছিলে ব্ৰাউন এলগিত মেনিটল আৰু লেমিনেৰিন both are এলকহল হয় এইবিলাক ঠিক আছে এইটো জানিব লাগিব আৰু ৰেড এলগিত কি আছিলে ফ্লৰিডিয়ান ষ্টাৰ্চ তো এফ ফ্লৰিডিয়ান আৰটো বেছি প্ৰনাউন্স হৈ আছে না এইটো ৰেড এলগিৰ হ'ব তো হুইচ অফ দ্য ফলোয়িং এলগি কণ্টেইনছ মেনিটল এজ এ ফুড মেটেৰিয়েল তো এতিয়া আমি জানিব লাগিব ব্ৰাউন এলগি কোনটো হয় তো ইয়াতে দুটা উপায় আছে এটাটো আমি এক্সক্লুড কৰিব পাৰোঁ উলোথ্ৰিক্স আমি কিহত পঢ়িছোঁ গ্ৰীণ এলগিত পঢ়িছোঁ এছ ইউ ভি কেতিয়াবা ক্লাছিক কাৰ গ্ৰীণ এছ ইউ ভি উলোথ্ৰিক্স আছিলে এইটো গ্ৰীণ এলগিৰ এক্সাম্পল ইক্টোকাৰ্পাছ আমি কিহত পঢ়িছোঁ ব্ৰাউন এলগিৰ এক্সাম্পলত পঢ়িছোঁ সাগৰ কুমাৰ ফ্ৰম দেলহি ইটছ মানে ইক্টোকাৰ্পাছ আছিলে ইটছ ব্ৰাউন লেমিনেৰিয়া আছিলে তো ইক্টোকাৰ্পাছটো ব্ৰাউন এলগিৰ এক্সাম্পল হয় আমাৰ এনচাৰ এইটোৱে হ'ব লগত আমি গ্ৰেচিলেৰিয়াটো এক্সক্লুড কৰিব পাৰোঁ গ্ৰেচিলেৰিয়া কিহৰ এক্সাম্পল আছিলে পি জি স্কুৱেৰ পি জিত আমি ৰুম পাওঁ ঠিক আছে তো দুটা পি জিত বহুত ৰুম পাম তো ৰেড এলগিৰ এক্সাম্পল আছিলে গ্ৰেচিলেৰিয়া ঠিক আছে আৰু ভলবক্সটো কি আছিলে ইউনিচেলুলাৰ এলগি হয় বাট দে আৰ কলনিয়েল আৰু এইটো গ্ৰীণ কালাৰ হয় গ্ৰীণ কালাৰৰ এলগি হয় ক্ল'ৰ'ফাইছে তো আমাৰ এটা এনচাৰ কি হ'ব হুইচ অফ দ্য ফলোয়িং এলগি কণ্টেইনছ মেনিটল ব্ৰাউন এলগিৰ এক্সাম্পল কোনটো হ'ব এটা বি তো ইক্টোকাৰ্পাছ তো এনেকুৱা যদি চিম্পল কুৱেশ্যন আহে আমি নিমনিক্সবিলাক ইউজ কৰি যাতে এট এনি কষ্ট মিষ্টেক নহয় সেইটো আমি অলপ এইকাৰণে নিমনিক্সকেইটাৰ অলপ দৰকাৰ আছে হুইচ অফ দ্য ফলোয়িং এলগি প্ৰডিউচেছ কেৰাজিনত আৰ বহুত আছে তো আৰ বহুত থাকিলে কি হয় ৰেড এলগি হ'ব আৰু ব্ৰাউন এলগি যদি হয় কি প্ৰডিউচ কৰে এইবিলাকে এলজিন এইবিলাক হাইড্ৰকলইড হয় গেমা আৰ প্ৰেজেণ্ট ইন গেমা মানে কি আছিলে গেমা আৰ প্ৰেজেণ্ট ইন আমি কিহত পাইছিলোঁ গেমাবিলাক এইটো কিহৰ লাইক'পডিয়ামৰ নাম কি আছিল লিভাৰ ৱৰ্ডছত এনেকুৱা গ্ৰীণ কালাৰ মাল্টিপুল এছেক্সুৱেল ৰিপ্ৰডাকশ্যনৰ কিছুমান স্প'ৰ ফৰ্ম হয় এইবিলাকক গেমা বুলি কয় আৰু যিটো ছেক্সুৱেল ৰিপ্ৰডাকশ্যনৰ কাৰণে এইটো এন্থেৰিডিয়াম আৰু আৰ্কিগনিয়াম এনেকৈ প্ৰডিউচ হ'ব ঠিক আছে তো যেতিয়া বৰষুণৰ পানী পৰে এই স্প'ৰবিলাক যেতিয়া ডিছপাৰ্চ হ'ব তাৰ পৰা আকৌ বেলেগ এটা লিভাৰ ৱৰ্ডছ এনেকৈ হ'ব পাৰে তো গেমা আৰু
gamma are present in the liverworts, in some liverworts, and they are green colored hobo GEMM আছে multiple hobo এটাও থাকিব পাৰে কেতিয়াবা multiple থাকিব পাৰে আৰু they are the modes of asexual reproduction hobo gamma through দি ঠিক আছে তো आंसर এটোৱে হ'ব তো gamma are present in mosses তো আমি ডিসকাস কৰা নাই টেৰিডোফাইটছত আমি পঢ়া নাই গেমাৰ কথা আৰু জিমনোস্পাৰ্মত পঢ়া নাই তো এটোৰ आंसर এ হ'ব নেক্সট 2021 ৰ কোৱেশ্চন Selaginella and Salvinia produce two kinds of spores such plants are known as so such plants are known as heterospores মানে two kinds of different spore produce কৰে আছে heterospores আৰু বাকি দুটা एग्जांपलৰ নাম কি আছিল Margilia আৰু Azolla so these are heterosporous so mnemonics কি আছিল all sing sa ma Selaginella Salvinia Margilia Azolla এটো মনত ৰাখিব লাগিব 22 which of the following is incorrectly matched তো incorrect match আমাক দিছে তো porphyra কি হয় porphyra pg square porphyra red algae হয় red algae Floridian stars থাকিব তো এটো true statement next volvox stars থাকিব volvox green algae example হয় তো তাতে stars থাকিব এটো true হ'ব Ictocarpus কি হয় আমি এটালে যিমানখিনি পঢ়িছো Ictocarpus কোনটো হয় Sagar Kumar from Delhi each মানে Ictocarpus brown lemon brown মানে brown algae তো brown algae pigment কি আছিল fucoxanthin এটো true হ'ব Ulothrixত mannitol থাকে তো Ulothrix কি হয় SUV আমি কি পঢ়িছো এটো Ulothrix আছিল classic car green SUV তো বা Ulothrixৰ ডায়াগ্ৰামটো মনত পেলাব পাৰে আপুনি তো পেলালে ইউ মানে কি আছিল Ulothrix আছিল এটো গ্ৰীন algae एग्जांपल আছিল আৰু গ্ৰীন algae ফুড ষ্টৰেজ কোনটো ফৰ্মত থাকে সিম্পল ফৰ্ম স্টাৰ্চ হিচাপে থাকে তো এটোৰ आंसरটো আমাৰ এটা কোনটো হ'ব ইনকারেক্ট ম্যাচ কোনটো হ'ব এটা Ulothrixটো হ'ব आंसर তো Ulothrixত কি হিচাপে থাকিব লাগিছিল stars হিচাপে থাকিব লাগা আছিল আমাৰ অপচনত mannitol দিছে যেটো ইনকারেক্ট 2022 question এটা লাইফ সাইকেল বিলাক ম্যাচ কৰিব দিছে তো স্পাইৰোগাইৰা কি হয় স্পাইৰোগাইৰা হয় এলগিৰ মোস্ট কমন লাইফ সাইকেল কি আসলে এলগিৰ মোস্ট কমন লাইফ সাইকেল আসলে হেপ্লন্টিক লাইফ সাইকেল আসলে তাৰে ফিউকাছৰ ডিপ্লন্টিক আসলে আৰু কেল্প বুলি যেটো শব্দ আসলে কেল্প KELP কেল্প Ectocarpus আৰু KELPS তো এগিটা আমাৰ কি আসলে ডিপ্লন্টিক লাইফ সাইকেল আসলে হেপ্লোডিপ্লন্টিক লাইফ সাইকেল আসলে এগিটা তো স্পাইৰোগাইৰাটো কি হয় আমাৰ এলগি হয় স্পাইৰোগাইৰাৰ এটা dominant haploid leafy gametophyte alternating with dependent multicellular sporophyte তো আমি এনে এক্সক্লুড কৰি যাম প্ৰথমতে যিটা একদম ক্লিয়াৰ কাট জানো হেগিটা আমি ম্যাচ কৰিম ঠিক আছে তো ফাৰ্ণত আমি কি পাওঁ dominant diploid sporophyte vascular plant highly reduced male and female gametophyte তো আমি প্ৰথেলাস হিচাপে পাইছিলো তো ফাৰ্ণৰ লগত আমাৰ এটো কাৰেক্ট হ'ব নেক্সট ফিউনাৰিয়া কি FD আছিলে ডিপ্লন্টিক লাইফ সাইকেল ডিপ্লন্টিক মানে কি ডিপ্লন্টিকত কি হ'ব ডমিনেন্ট ডিপ্লয়েড তো ডমিনেন্ট
dominant diploid sporophyte alternating with reduced gametophyte called prothallus. আচ্ছা আমাৰ ফাৰ্ণত প্ৰথেলাছটো আমি এইটো ইয়াতে নাপাওঁ প্ৰথেলাছটো আমি ফাৰ্ণটোৱে পাম এইটো এনচাৰ হ'ব তো ফিউনাৰিয়াত কি হ'ব FD ডমিনেণ্ট ডিপ্লয়েড স্পৰফাইট ভাস্কুলাৰ প্লেন হাইলি ৰিডিউসড মেল এণ্ড ফিমেল গেমেট'ফাইট সাইকাছটো কি হয় সাইকাছটো জিমনোস্পাৰ্ম হ'ব জিমনোস্পাৰ্ম হ'লে কি হ'ব ডমিনেণ্ট আমাৰ স্পৰফাইট হ'ব স্পৰফাইটটো ডমিনেণ্ট haploid free living gametophyte স্পাইৰোগাইডাত কি হ'ব স্পাইৰোগাইডা এলগি হয় এলগি হ'লে কি হ'ব হেপ্লন্টিক লাইফ সাইকেল ডমিনেণ্ট haploid free living gametophyte হ'ব ঠিক আছে নেক্সট সাইকাছত কি হ'ব ডমিনেণ্ট haploid leafy gametophyte alternating with dependent multicellular sporophyte ফিউনাৰিয়াত কি হ'ব ফিউনাৰিয়াটো কিহৰ এক্সাম্পল আছিলে মছৰ এক্সাম্পল আছিলে মছ ফিউনাৰিয়া মানে মছ আছিলে এইটো মছৰ এইটো দিছে ডমিনেণ্ট হেপ্লয়েড লিফি গেমেট'ফাইট অল্টাৰনেটিং উইথ ডিপেণ্ডেণ্ট মাল্টিচেলুলাৰ স্পৰফাইট তো আমি মছৰ যিটো ডায়েগ্ৰাম আঁকিছিলোঁ সেইটোৰ কথা ইয়াতে সুধিছিলোঁ মছটো এনেকৈ এইটো গেমেট'ফাইট আছিলে আৰু এইটো স্পৰফাইটটো ডিপেণ্ডেণ্ট আছিলে তো ফিউনাৰিয়াটো আমাৰ এটা ভুল হৈছে আৰু সাইকাছটো এইটো হ'ব আপোনাৰ তেতিয়াহ'লে সাইকাছটো কি হ'ব ডমিনেণ্ট হেপ্লয়েড স্পৰফাইট ভাস্কুলাৰ প্লেণ্ট হাইলি ৰিডিউসড মেল এণ্ড ফিমেল গেমেট'ফাইট আমি ক্ৰছ চেক কৰি লওঁ A is matching with 2 A to B3 B to 3 C to 4 আৰু D to 1 তো সাইকাছটো এইটো অলপ কমপ্লিকেটেড কুৱেশ্যন আছে মানে কনচেপ্ট লাগা কুৱেশ্যন হৈ আছে তো অলপ ধৈৰ্য ধৰি ভালকৈ এনেকৈ কৰিলে হৈ যাব তো সাইকাছটো জিমনোস্পাৰ্ম হয় ডমিনেণ্ট ডিপ্লয়েড স্পৰফাইট হয় তো যিটো আমি প্লেন বডি দেখোঁ আমি এইটো কি হয় সাইকাছৰ ডিপ্লয়েড স্পৰফাইট হয় আৰু ভাস্কুলাৰ প্লেণ্ট হয় এণ্ড হাইলি ৰিডিউস যিবিলাক গেমেট'ফাইট দেখোঁ এনজিঅ'স্পাৰ্মৰ নিচিনা কোনবিলাকৰ ভিতৰত থাকিব মেল আৰু ফিমেল গেমেট'ফাইট থাকিব তো এনচাৰটো এতিয়া এনেকৈ হ'ব এতিয়া আমাৰ কুৱেশ্যন অলৰেডি শেষ হৈছে তথাপি কেইটামান এটা অভাৰঅল বস্তুখিনি জানিবৰ কাৰণে আমি কেইটামান মই লিখি থোৱা আছে এইকেইটাও মই কৈ দিছোঁ এটা হৈছে লাইফ চাইকেল অফ এলগি আমি এতিয়ালৈ পঢ়িছোঁ নেকি এতিয়ালৈ পঢ়া নাই কিহৰ কাৰণে এলগি অকল লাইফ চাইকেল এটা ধৰণৰ লাইফ চাইকেল নেদেখায় এলগিয়ে গোটেইকেইটা লাইফ চাইকেল দেখায় এটাটো হ'ল হেপ্লন্টিক এটা ডিপ্লন্টিক আৰু হেপ্ল'ডিপ্লন্টিক তো যেতিয়া তিনিটা লাইফ চাইকেল দেখিব তো সিহঁতৰ যি এক্সাম্পলকেইটা আমাৰ দৰকাৰ আছে তো most of the algae shows হেপ্লন্টিক লাইফ চাইকেল তো most of the algae এক্সাম্পল দিয়া আছে ক্লেমাইডোমোনাছ স্পাইৰোগাইৰা ভলভক্স এইকেইটা ইমান ইম্পৰ্টেণ্ট নহয় কিন্তু ইম্পৰ্টেণ্ট কোনটো হয় ডিপ্লন্টিক কোনটো দেখায় তো ডিপ্লন্টিক হ'ল FD বুলি মনত ৰাখিব লাগিব ফিউকাছেও দেখায় আৰু ডায়েটমছেও ডিপ্লন্টিক দেখায় FD তো ফিউকাছ আৰু ডায়েটমছ ডিপ্লন্টিক লাইফ চাইকেল এটা ফিউকাছটো আমাৰ কুৱেশ্যনত ৰিপিটেডলি আহি আছে নেক্সট সুধিব এইটো এক্টোকাৰ্পাছ পলিচাইফোনিয়া তো এইটো কেল্পৰ পৰা আহিব কেল্প মানে এটাটো KELP মানে কেল্প আহিলে ই মানে এক্টোকাৰ্পাছ আৰু পি মানে পলিচাইফোনিয়া তো এইকেইটাৰ কি হ'ব হেপ্ল'ডিপ্লন্টিক লাইফ চাইকেল হ'ব আৰু আদাৰ্ছ যিমান আছে ক্লেমাইডোমোনাছ স্পাইৰোগাইৰা ভলভক্স এটচেট্ৰা দিজ উইল শ্ব' হেপ্লন্টিক লাইফ চাইকেল তো এলগিৰ এইকেইটা এক্সাম্পল অলৰেডি আহিছে এক্সামত আৰু মনত ৰাখিব লাগিব এতিয়া আমি বহুতকেইটা প্লেণ্ট কিংডমত আমি মেল ছেক্স অৰ্গেন ফিমেল ছেক্স অৰ্গেন এনেকৈ পঢ়ি আছোঁ তো তাতে এতিয়া আমি অলপ চাৰ্ট হিচাপত গোটেইকেইটাৰ কনফিউজনটো ক্লিয়াৰ কৰিম তো মেল ছেক্স অৰ্গেন বুলি ক'লে এলগি ব্ৰায়'ফাইটছ আৰু টেৰিডোফাইটছত মেল ছেক্স অৰ্গেন সদায় এন্থেৰিডিয়াম থাকিব ইয়াতে আৰু ফিমেল ছেক্স অৰ্গেন বুলি ক'লে আমাৰ কোনকেইটা আৰ্কিগনিয়াম কোনকেইটাত থাকে ব্ৰায়'ফাইটছ টেৰিডোফাইটছ আৰু জিমনোস্পাৰ্মত থাকিব
আৰু এলগিৰ ফিমেল সেক্স অৰ্গানটো হ'ল উগনিয়াম এইটো জানিব লাগিব উগনিয়াম মানে যেটো ফিমেল গেমেট প্ৰডিউস হ'ব সেইটো উগনিয়াম বুলি ক'ব আৰু জিমনোস্পাৰ্মৰটো আমি জানো মেল কোন আৰু মেল কোন প্ৰডিউস কৰিব আৰু ফিমেল কোনত আৰ্কিগনিয়ামটো থাকিব আৰু এনজিওস্পাৰ্ম হলে কি আমাৰ মেল সেক্স অৰ্গানটো হ'ল ষ্টেমেন্স আৰু ফিমেল সেক্স অৰ্গানটো হৈছে কাৰ্পেল তো এইখন চাৰ্ট ক্লিয়াৰ কৰি ৰাখিলে হ'ল তো এন্থেৰিডিয়াম সব গোটেইখিনিৰ হ'ব এলগি ব্ৰায়োফাইটছ টেৰিডোফাইটছ উগনিয়াম হ'ব অকল এলগিৰ আৰু আৰ্কিগনিয়াম হ'ব ব্ৰায়োফাইটছ টেৰিডোফাইটছ আৰু জিমনোস্পাৰ্মছ আৰু জিমনোস্পাৰ্মৰ মেল কোন হ'ব মেল সেক্স অৰ্গান এনজিওস্পাৰ্মৰটো আমি জানাই আছে তো গোটেই প্ল্যান্ট কিংডমৰ যদি আমি ফিচাৰ্ছবিলাক এটা গ্লেন্স চাব লাগে তো এইটো এটা ভালকৈ প্ৰেক্টিছ কৰিব পাৰি এলগিৰ আমি মোষ্ট কমনলি কি দেখো মেইন প্ল্যান্ট বডি যিবিলাক দেখো এলগিৰ আমি গেমেটোফাইট দেখো ঠিক আছে আৰু ব্ৰায়োফাইটছতো আমি গেমেটোফাইট দেখো আৰু টেৰিডোফাইটছ অনৱাৰ্ডছ আমি মেইন প্ল্যান্ট বডিটো স্পোৰোফাইট হৈ যাব ঠিক আছে তো এইটো বস্তু মনত ৰাখিব লাগিব লাইফ সাইকেল এলগিৰ কি হ'ব মেইনলি হেপ্লন্টিক মোষ্ট কমন বিলাক আমি পঢ়ি আছো মেইনলি হেপ্লন্টিক লাইফ সাইকেল হ'ব ব্ৰায়োফাইটছৰ হেপ্লোডিপ্লন্টিক লাইফ সাইকেল হ'ব হেপ্লোডিপ্লন্টিক মানে কি হ'ব হেপ্লয়েড সেলটো বেছি টাইমৰ কাৰণে থাকিব তাৰপিছত ডিপ্লয়েড সেলবিলাক কম টাইমৰ কাৰণে থাকিব টেৰিডোফাইটছৰ কি হ'ব হেপ্লোডিপ্লন্টিক হ'ব ইয়াতেও দুটা টাইপৰ লাইফ সাইকেল থাকিব হেপ্লয়েড স্টেজ আৰু ডিপ্লয়েড স্টেজ দুটা আমি দেখা পাম জিমনোস্পাৰ্মৰ যেটো লাইফ সাইকেল হয় অনলি ডিপ্লন্টিক আমি যেটো প্ল্যান্ট বডিটো দেখা পাওঁ এটো অকল ডিপ্লয়েড স্পোৰোফাইটটো দেখা পাওঁ সেইকাৰণে ডিপ্লন্টিক লাইফ সাইকেল আৰু এনজিওস্পাৰ্মৰ সিমিলাৰলি আমি মেইন প্ল্যান্ট বডিটো আমি দেখা পাওঁ এটো স্পোৰোফাইট হয় ডিপ্লয়েড হয় তো এটো ডিপ্লন্টিক লাইফ সাইকেল বুলি ক'ব ৰুট ষ্টেম লিভছ আমাৰ কোনটোৰ প্ল্যান্ট কিংডমৰ পৰা আৰম্ভ হয় আমাৰ টেৰিডোফাইটছৰ অনৱাৰ্ডছ আমাৰ ৰুট ষ্টেম লিভছ এইবিলাক আৰম্ভ হ'ব তাৰ আগতে ৰুট লাইক ষ্ট্ৰাকচাৰ লিফ লাইক ষ্ট্ৰাকচাৰ এইবিলাক থাকিব তো ৰুট why they are not considered proper roots or leaves because they do not possess the vascular tissue like xylem and phloem so water for reproduction is required in cases of algae bryophytes and pteridophytes so gymnospermor পৰা onwards plants water নালাগে তো পলিনেশনৰ কাৰণে আইদাৰ উইণ্ড পলিনেশন হ'ব ইনসেক্ট পলিনেশন হ'ব বা আদাৰ পলিনেটিং এজেন্টছৰ থ্ৰুদি এটো মেল গেমেটছ ট্ৰান্সফাৰ হ'ব ফিমেল পাৰ্টছৰলৈ ভাস্কুলাৰ টিস্যু আমাৰ কোন টেৰিডোফাইটছ অনৱাৰ্ড ভাস্কুলাৰ টিস্যু আৰম্ভ হ'ব তো আমাৰ এলগি আৰু ব্ৰায়োফাইটছত ভাস্কুলাৰ টিস্যু এবসেন্ট থাকিব সিড আমি ফাৰ্স্ট কোড দেখা পাম জিমনোস্পাৰ্মত প্ৰপাৰ সিড দেখা পাম আৰু সিড হেবিট কিহত প্ৰথম আৰম্ভ হৈছে দো টেৰিডোফাইটছত সিড এবসেন্ট থাকে স্পোৰ মেইনলি থাকে বাট ইন সাম টেৰিডোফাইটছ সিড হেবিট টু স্টাৰ্ট হৈছিলে ফিমেল গেমেটোফাইট যেটো থাকে it was retained in the female in the plant body for few time so the plant habit seed habit started in the pteridophytes in some pteridophytes তো ফ্লাৱাৰ ফ্ৰুট আমাৰ অকল দুটাত দেখা পাওঁ ফ্লাৱাৰ ফ্ৰুট য'ত সিড আছে তাতে ফ্লাৱাৰ আৰু ফ্ৰুটো থাকিব তো ফ্লাৱাৰ আৰু ফ্ৰুট মেইনলি আমি এনজিওস্পাৰ্মত দেখা পাম আৰু ফ্ৰুট কিহত থাকিব ফ্ৰুট ইয়াতে নাথাকে কাৰণে সিডটো নেকেট থাকিব এই কাৰণে আমি এটো এনজিওস্পাৰ্ম বুলি কওঁ জিমনোস্পাৰ্ম বুলি কওঁ ঠিক আছে তো এলগিৰ যিকিটা স্পোৰ্স আছিলে স্পোৰ্স কিটা এবাৰ চাই থোৱাটো দৰকাৰ তো এলগিৰ যেটো ৰিপ্ৰডাকশন হয় এটাটো হ'ল ভেজিটেটিভ ৰিপ্ৰডাকশন কেনেকৈ হ'ব সবৰে গ্ৰীন এলগি ব্ৰাউন এলগি ৰেড এলগি সবৰে ফ্ৰেগমেন্টেশন হ'ব এটোটো একো ডাউটছ নাই ঠিক আছে নেক্সট হ'ল এসেক্সুৱেল মোড অফ ৰিপ্ৰডাকশন এসেক্সুৱেল মোড অফ ৰিপ্ৰডাকশন আমি স্পোৰ্স থাকা গেমেটছ কোড পঢ়িছো এটাটো গ্ৰীন এলগিত পঢ়িছো আৰু এটা ব্ৰাউন এলগিত পঢ়িছো ব্ৰাউন এলগিত লেটাৰেলি থাকিব আৰু গ্ৰীন এলগিত এটা এপেক্সত থাকিব ঠিক আছে তো য'ত ফ্লেজেলা পঢ়িছো তাতে মোটাইল থাকিব মোটাইল থাকিলে তো আমি জু স্পোৰ্স বুলি কওঁ আৰু ৰেড এলগিত
যিটো এছেক্সুৱেল ৰিপ্ৰডাকশ্যন নন মটাইল স্প'ৰ হ'ব নন মটাইল স্প'ৰ মানে ফ্লেজেলা নাথাকিব তো এইটো আমি এপ্লেনস্প'ৰ্ছ বুলি ক'ম আৰু ছেক্সুৱেল ৰিপ্ৰডাকশ্যন বুলি ক'লে কি বুলি বুজি পাম ছেক্সুৱেল ৰিপ্ৰডাকশ্যন মানে আমি সদায় গেমেটছৰ কথা ক'ম চবতে গেমেটছৰ কথা ক'ম তো ছেক্সুৱেল ৰিপ্ৰডাকশ্যন ইন গ্ৰীণ এলগি কি হ'ব তো মটাইল গেমেটছ হ'ব ইয়াতো মটাইল গেমেটছ হ'ব তো মটাইল গেমেটছ হ'লে আইছ' এনাইছ' গেমাছ যিকোনো হ'ব পাৰে আইছ' এনাইছ' গেমাছ যিকোনো হ'ব পাৰে আৰু ৰেড এলগিৰ যেতিয়া কথা ক'ম ছেক্সুৱেল ৰিপ্ৰডাকশ্যন হ'লে সদায় গেমাছ কণ্ডিশ্যন হ'ব তো গেমাছ মানে কি এগ উইল বি লাৰ্জ এণ্ড স্পাৰ্ম উইল বি স্মল তো এইখিনি কুৱেশ্যন আমি কমপ্লিট কৰিলোঁ তো অলপ ভালকৈ চাবা টাইম দি কেনে